তোমালোকৰ কাৰণে আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ক্লাছ 8ৰ অসমীয়া লেচন 6ৰ সকলো পাঠভিত্তিক ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ আলোচনা কৰিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা। ভিডিঅ'টো যদি ভাল লাগে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিবা। ভিডিঅ'টো প্ৰথমবাৰৰ কাৰণে চালে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা। এতিয়া আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। 1. পাঠটো শুদ্ধ উচ্চাৰণেৰে কেইবাবাৰো পঢ়া। 2. উত্তৰ দিয়া। ক. হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকাৰণ্য হোৱাৰ কাৰণ কি? উত্তৰ হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকাৰণ্য হোৱাৰ কাৰণ হ'ল অঞ্চলটোৰ মহিলাসকলে আত্মসহায়ক গোটৰ প্ৰদৰ্শনী এখন পাতিছিল। খ. প্ৰদৰ্শনীখন কোনে পাতিছিল? উত্তৰ প্ৰদৰ্শনীখন অঞ্চলটোৰ মহিলাসকলে পাতিছিল। গ. মানুহে ভিৰ কৰা বিপণীখনত কি প্ৰদৰ্শন কৰা হৈছিল? উত্তৰ মানুহে ভিৰ কৰা বিপণীখনত এৰী পলু পোহাৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছিল। গহ. অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ কি উদ্যোগ গঢ়ি তুলিছে? উত্তৰ অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটত ভাগ হৈ ক্ষুদ্ৰ ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে। ঙ. স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক কি বুলি জনা যায়? উত্তৰ স্বাৱলম্বনৰ কাৰণে গঠন কৰা গোটবোৰক আত্মসহায়ক গোট বুলি জনা যায়। প্ৰশ্ন, এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ কি কৰা হয়? উত্তৰ এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰ কৰা হয়। দ্বিতীয় 2011 চনটো কি বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল? উত্তৰ 2011 চনটো আন্তৰ্জাতিক নাৰী সবলীকৰণৰ আৰু সমমৰ্যাদাৰ বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল। বৰ্গেজ্য, উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম কি? উত্তৰ পূৰ্বাঞ্চলত উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পটোৰ নাম হ'ল বয়ন শিল্প। জ. প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে কোনে চিন্তা কৰিছিল? উত্তৰ প্ৰাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ বাবে মহাত্মা গান্ধীয়ে চিন্তা কৰিছিল। তিনি. চমুকৈ বৰ্ণনা কৰা। ক. আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক কেনেকৈ সহায় কৰে? উত্তৰ আত্মসহায়ক গোটবোৰে স্থানীয় সহজলভ্য সম্পদবিলাকক লৈ অতি সহজ সৰল পদ্ধতিৰে নানা আকৰ্ষণীয় সামগ্ৰী উৎপাদন কৰে আৰু সুলভ মূল্যৰ বিনিময়ত গ্ৰাহকৰ চাহিদা পূৰ কৰে। এনেকৈ আত্মসহায়ক গোটবোৰে দুখীয়া পৰিয়ালৰ মহিলাসকলক আৰ্থিক দিশত টনকিয়াল হৈ স্বাৱলম্বী হোৱাত সহায় কৰে। খ. পাঠত থকা প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিণী মহিলা দুগৰাকীৰ বিষয়ে চমুকৈ লিখা। উত্তৰ প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰিণী মহিলা দুগৰাকীৰ নাম হ'ল গাৰ্গী আৰু মৈত্ৰেয়ী। এই দুয়োগৰাকী মহিলাৰ বিষয়ে তলত চমুকৈ আলোচনা কৰা হ'ল। গাৰ্গী প্ৰাচীন ভাৰতৰ এগৰাকী চিৰকুমাৰী তপস্বিনী ব্ৰহ্মবাদিনী বিদুহী নাৰী। তেওঁ গৰ্গ মপনিৰ কন্যা কাৰণে তেওঁৰ নাম গাৰ্গী। কেৱল নাৰী জগততেই নহয়, সেই কালৰ পুৰুষ সমাজতো শ্ৰেষ্ঠ বিদুহী আৰু শ্ৰেষ্ঠ ব্ৰহ্মবাদিনী বুলি গাৰ্গীৰ সন্মান আছিল। প্ৰচুৰ জ্ঞানৰ অধিকাৰ ব্ৰহ্মবিদ যাজ্ঞবল্ক মুনিয়েও গাৰ্গীৰ ওচৰত ব্ৰহ্ম সম্বন্ধে তৰ্ক আৰু প্ৰশ্নত হাৰ মানিবলগীয়া হৈছিল। মৈত্ৰী, এওঁ হ'ল মৈত্ৰেয় মুনিৰ কন্যা আৰু ব্ৰহ্মবিদ যাজ্ঞবল্ক ঋষিৰ জ্যেষ্ঠ পত্নী। ঋষি যাজ্ঞবল্কই গৃহাশ্ৰম ত্যাগ কৰি সন্ন্যাস আশ্ৰম গ্ৰহণ কৰিবলৈ ওলাই তেওঁৰ সম্পত্তিবোৰ দুই পত্নী মৈত্ৰেয়ী আৰু কাত্যায়নীক ভগাই দিবলৈ ওলোৱাত সেই সম্পত্তিবোৰৰ অৰ্হতা সম্পৰ্কে মৈত্ৰেয়ীয়ে কৈ আত্মসুখ কেনে ইত্যাদি কথাৰ উত্তৰ স্বামী যাজ্ঞবল্কৰ পৰা লাভ কৰিছিল। প্ৰাচীন ভাৰতৰ নাৰী যে কিমান চৰম জ্ঞানৰ অধিকাৰিণী হৈছিল তাৰ শ্ৰেষ্ঠ উদাহৰণ মৈত্ৰেয়ী। গ. মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ কি আছিল? উত্তৰ মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ আছিল খাদী উদ্যোগ। গহ. মহাত্মা গান্ধীয়ে কাৰ সহায়ত সবৰমতী আশ্ৰমত উৎপাদনৰ পাতনি মেলিছিল? উত্তৰ মহাত্মা গান্ধীয়ে গংগা বেন মজুমদাৰ নামৰ এগৰাকী বিধৱা মহিলাৰ দ্বাৰা গুজৰাটৰ সবৰমতী আশ্ৰমত খাদী কাপোৰ উৎপাদনৰ পাতনি মেলিছিল। 4. নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ নাম লিখা। তাৰে এখন আঁচনিৰ বিষয়ে বহলাই লিখা। উত্তৰ নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহ হ'ল উত্তৰ পূব উন্নয়ন আৰু বিত্তীয় নিগম, কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ, ৰাষ্ট্ৰীয় মহিলা আয়োগ, ইন্দিৰা মহিলা যোজনা,
আদিয়েই প্ৰদান। ইন্দিৰা মহিলা যোজনাই জিলা আৰু নিম্ন পৰ্যায়ৰ গোটসমূহক শক্তি প্ৰদান কৰি জীৱন্ত কৰি তুলিছে। এই যোজনাই মহিলাসকলক চৰকাৰে আগবঢ়োৱা ঋণ আৰু অন্যান্য সা-সুবিধাসমূহ গ্ৰহণ কৰি সেইবোৰৰ উপযুক্ত ব্যৱহাৰৰ বাবে পৰামৰ্শ আগবঢ়ায়। নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহৰ নাম হৈছে ৰাষ্ট্ৰীয় মহিলা আয়োগ, পূব উন্নয়ন আৰু বিত্তীয় নিগম, ইন্দিৰা মহিলা যোজনা, কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ ইত্যাদি। ৰাষ্ট্ৰীয় মহিলা আয়োগ। ৰাষ্ট্ৰীয় মহিলা আয়োগ হৈছে ভাৰত চৰকাৰৰ দ্বাৰা স্থাপিত এক সাংবিধানিক আয়োগ। ই ভাৰত চৰকাৰৰ মহিলাসকলক প্ৰভাৱিত কৰা নীতিৰ বিষয়ে পৰামৰ্শ দিয়ে। ই মহিলাসকলৰ সাংবিধানিক অধিকাৰৰ বাবেও কাম কৰে আৰু আইন সহায় প্ৰদান কৰে। 1992 চনৰ জানুৱাৰী মাহত ভাৰতীয় সংসদে ভাৰতৰ সংবিধানৰ নিৰ্দেশনাত ৰাষ্ট্ৰীয় মহিলা আয়োগ 1990 চনৰ বিধেয়কৰ জৰিয়তে ৰাষ্ট্ৰীয় মহিলা আয়োগ স্থাপন কৰে। ইয়াৰ ৰাজ্যিক পৰ্যায়ৰ শাখাক মহিলাৰ ৰাজ্যিক আয়োগ বুলিও কোৱা হয়। জয়ন্তী পাটনায়ক ৰাষ্ট্ৰীয় মহিলা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল। ইয়াৰ মুখ্য কাৰ্যালয় নতুন দিল্লীৰ দীনদয়াল মাৰ্গৰ নিৰ্ভয়া ভৱনত অৱস্থিত আৰু বৰ্তমান অধ্যক্ষ ৰেখা শৰ্মাৰ নেতৃত্বত আছে। ৰাষ্ট্ৰীয় মহিলা আয়োগৰ প্ৰধান উদ্দেশ্য হৈছে মহিলাৰ অধিকাৰক প্ৰতিনিধিত্ব কৰা। ই তেওঁলোকৰ দাবী আৰু উদ্বেগৰ বাবে এখন মঞ্চ প্ৰদান কৰে। তেওঁলোকৰ প্ৰধান বিষয়বোৰ হৈছে যৌতুক, ৰাজনীতি, কৰ্মক্ষেত্ৰত মহিলাৰ সমান প্ৰতিনিধিত্ব আৰু কৰ্মক্ষেত্ৰত মহিলাৰ শোষণ ইত্যাদি। ৰাষ্ট্ৰীয় মহিলা আয়োগেও আৰক্ষীয়ে মহিলাৰ ওপৰত কৰা উৎপীড়নৰ বিৰুদ্ধে মাত মাতিছিল। 5. তলৰ শব্দবোৰৰ অৰ্থ শব্দসম্ভাৰ আৰু অভিধানৰ পৰা বিচাৰি উলিয়াই লিখা। উত্তৰ: বিপণী, দোকান, বজাৰ, ক্ৰেতা, কিনোতা, সুপ্ত, লুকাই থকা, অফুৰন্ত, যাৰ শেষ নাই, টনকিয়াল, আৰ্থিকভাৱে সবল, সমমৰ্যাদা, সমান অধিকাৰ, প্ৰদৰ্শন, দেখুওৱা কাৰ্য, স্বাৱলম্বী, স্বনিৰ্ভৰশীল, গঠনাত্মক, গঠনমূলক, পদমৰ্যাদা, বিষয় বা গৌৰৱ, পদক্ষেপ, ব্যৱস্থা গ্ৰহণ কৰা, আন্তৰ্জাতিক, বহু জাতিৰ মাজত থকা, সকলো ৰাষ্ট্ৰৰ মাজত থকা। 6. অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে। এই কথাষাৰ কোনে, কেতিয়া আৰু কিয় কৈছিল? উত্তৰ: অসমীয়া শিপিনীয়ে কাপোৰত সপোন ৰচিব পাৰে। এই কথাষাৰ মহাত্মা গান্ধীয়ে এবাৰ অসমলৈ আহোঁতে অসমীয়া শিপিনীয়ে বোৱা কাপোৰ দেখি স্তম্ভিত হৈ মন্তব্য কৰিছিল। 7. বুজাই কোৱা আৰু লিখা। ক. আত্মসহায়ক গোট আৰু ইয়াৰ কাম-কাজ। উত্তৰ: দুখীয়া শ্ৰেণীৰ ৰাইজৰ দ্বাৰা স্বেচ্ছামূলকভাৱে গঠিত এটি গোট। এই গোটৰ সদস্যসকলৰ আৰ্থিক অৱস্থা এক পৰ্যায়ৰ হয়। তেওঁলোকৰ মাজত মিলা-প্ৰীতি, সদ্ভাৱ থাকিব লাগে। গোটবোৰ প্ৰতিজন সদস্যই উপাৰ্জনৰ ৰাহি ধন সাপ্তাহিক বা পষেকীয়া বা মাহেকীয়া কিস্তিত জমা কৰি এটা সমূহীয়া পুঁজি গঠন কৰে। প্ৰয়োজন অনুসৰি অভাৱী সদস্যলৈ এই সমূহীয়া পুঁজিৰ পৰা ঋণ দিয়ে। এই ঋণৰ বাবে গোটটোৱে এটা নিৰ্দিষ্ট হাৰত সুদ হয়। এই আত্মসহায়ক গোটৰ মূল উদ্দেশ্য হ'ল নিয়মীয়াকৈ সঞ্চয় কৰা। সঞ্চয় পুঁজিৰ পৰা ঋণ দিয়া। গোটটো পৰিণত হৈ উঠিলে বেংকৰ লগত সংযোগ স্থাপন কৰি ঋণ লোৱাৰ ব্যৱস্থা কৰা। খ. নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহ আৰু ইয়াৰ কাম। উত্তৰ: নাৰী সবলীকৰণৰ বিভিন্ন আঁচনিসমূহ হ'ল উত্তৰ-পূব উন্নয়ন আৰু বিত্তীয় নিগম, কেন্দ্ৰীয় সমাজ কল্যাণ পৰিষদ, ৰাষ্ট্ৰীয় মহিলা আয়োগ, ইন্দিৰা মহিলা যোজনা ইত্যাদি। এই আঁচনিবোৰৰ কাম হ'ল নাৰীক স্বাৱলম্বী কৰি তোলা আৰু তেওঁলোকৰ অন্তৰৰ সুপ্ত প্ৰতিভা বিকশিত কৰিবলৈ সামাজিক স্বীকৃতি আৰু সহযোগিতা আগবঢ়োৱা। গ. কি কাম কৰি মহিলাসকল স্বাৱলম্বী হ'ব পাৰে? উত্তৰ: মহিলাসকলে বিভিন্ন ধৰণৰ কুটিৰ শিল্পৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰে। নিজ হাতেৰে বনোৱা বস্তু নিজ ঘৰতে উদ্যোগ প্ৰতিষ্ঠা কৰি স্বাৱলম্বন হ'ব পাৰে। 8. অৰ্থৰ পাৰ্থক্য দেখুৱাই বাক্য ৰচনা কৰা। উত্তৰ: নাৰী মহিলা। আজিৰ নাৰীসকল সকলো দিশতে আগবঢ়োৱা। নাৰী ধুৰি। নাটকখন চাই হাঁহিত পেটৰ নাড়ী ডাল হ'ল। আচল, প্ৰকৃত। আচল কথাটো এতিয়াহে পোহৰলৈ আহিল। আচল, চাদৰৰ আগ। তাইৰ চাদৰখনৰ আচলটো বৰ ধুনীয়া। লক্ষ্য, লাখ। মিটিংখনত লক্ষ লক্ষ মানুহ উপস্থিত আছিল। লক্ষ্য, উদ্দেশ্য। জীৱনত প্ৰত্যেকৰে এটা লক্ষ্য থকা উচিত। আচাৰ, সামূহিক আচৰণ। সমাজৰ প্ৰচলিত আচাৰ ৰীতিসমূহ সকলোৱে মানি চলে। আচাৰ, বস্তুৰ আঘাতত উপৰি দূৰত পৰা। মানুহজন আচাৰ খাই পৰিল। তাত, সৌ-খিনিত। বস্তুটো তাতে আছে। তাঁতশাল। অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচে। ফাঁকি, মিছা। ইমান দিনে সি আমাক ফাঁকি দি আছিল। ফাঁকি, পদ্যৰ এক চৰণ।
এই কবিতা ফাঁকি শুনিবলৈ বৰ শুৱলা। 9 তলৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ পাঠটোৰ পৰা বিচাৰি উলিয়াই লিখা। উত্তৰ কঠিন কোমল, নবীন প্ৰবীণ, পৰনিৰ্ভৰশীল আত্মনিৰ্ভৰশীল, দুৰ্লভ সুলভ, খৰগতি লেহেমীয়া, পূৰ্ণিমা অমাৱস্যা, অধিকাৰ অধিকাৰ, নিন্দা প্ৰশংসা, অনাৱশ্যক আৱশ্যক, জাগ্ৰত সুপ্ত, দংশ সৃষ্টি, অসম্ভৱ সম্ভৱ। 10 এটা শব্দত প্ৰকাশ কৰে যি আনৰ ওপৰত নিৰ্ভৰ কৰে পৰনিৰ্ভৰশীল। খ যি নিজৰ ওপৰত নিৰ্ভৰ কৰি চলে স্বাৱলম্বী। গ স্থানীয়ভাৱে পোৱা সম্পদ আৰু সাধাৰণ আহিলাৰ সহায়ত ঘৰে ঘৰে গঢ়ি উঠা শিল্প কুটিৰ শিল্প। গহ যি আনক হিংসা নকৰে অহিংসুক। উঙ যি নিজৰ স্বাৰ্থৰ কথা চিন্তা কৰে স্বাৰ্থপৰ পতঞ্চ যিজনে নিজৰ ওপৰত বিশ্বাস ৰাখে আত্মবিশ্বাসী। 11 সন্ধি ভাঙা আৰু গঠন কৰা। উত্তৰ স প্লাছ অধীন স্বাধীন, উৎ প্লাছ নতি উন্নতি, উৎ প্লাছ মত উন্মত্ত, হম প্লাছ কৃত সংস্কৃত, জীৱ প্লাছ অন্ত জীৱন্ত, স প্লাছ অৱলম্বন স্বাৱলম্বন, উৎ প্লাছ ঘাটন উদ্ঘাটন, উৎ প্লাছ চাৰণ উচ্চাৰণ। খ পৰাধীন ইকুৱেল পৰ প্লাছ অধীন, উন্নয়ন ইকুৱেল উৎ প্লাছ নয়ন, সংগীত ইকুৱেল সম প্লাছ গীত, মহাত্মা মহা প্লাছ আত্মা, যথেষ্ট যথা প্লাছ ইষ্ট, অতীত অতি প্লাছ ইত, যথোচিত যথা প্লাছ উচিত, বিদ্যুৎসাহী ইকুৱেল বিদ্যা প্লাছ উৎসাহী। 12 তলৰ শব্দবিলাক বহু বচনলৈ পৰিৱৰ্তন কৰা। শিক্ষক শিক্ষকসকল, ছাত্ৰ ছাত্ৰসকল, মানুহ মানুহবোৰ, গৰু গৰুবোৰ, গ্ৰন্থ গ্ৰন্থসমূহ, গুৰু গুৰুবৃন্দ, পৰ্বত পৰ্বতবিলাক, মহিলা মহিলাসকল। 13 তলত দিয়া যুক্তাক্ষৰ কেইটাৰ অৰ্থ প্ৰকাশক শব্দ লিখা। 6 6 8 ইকুৱেল বিচ্ছেদ, দন্তা সৈতে আস্ত ইকুৱেল বস্তু, গ্ৰ ইকুৱেল উগ্ৰ, মধ্যাহ্নয় ঠেয়ান্থ ইকুৱেল কণ্ঠ, দন্তা সৈতে আস্ত ইকুৱেল গ্ৰন্থ, দ্ব্যাব্দ ইকুৱেল উদ্ধাৰ, দন্তান্ত ইকুৱেল কণ্টক, নিয়স্যাংশ ইকুৱেল বেঞ্চ। 14 বাক্য ৰচনা কৰা। উত্তৰ দূৰ দূৰণি দূৰ দূৰণি দূৰ দূৰণিলৈকে কোনো গাঁৱৰ চিন দেখা নাইচোন। সা সুবিধা বৰ্তমান অসম চৰকাৰে দুখীয়া লোকসকলক বিভিন্ন ধৰণৰ সা সুবিধা প্ৰদান কৰিছে। বিধে বিধে আমাৰ মায়ে বিহুত বিধে বিধে লাৰু পিঠা বনায়। চুকে কোণে আজিকালি অসম চৰকাৰে চুকে কোণে থকা বাট পথবোৰতো যাতায়াতৰ সুব্যৱস্থা গঢ়ি তুলিছে। শিপিনী অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচিব পাৰে। আত্মবিশ্বাস পঢ়া শুনাৰ ক্ষেত্ৰত মই নিজকে যে আগুৱাই নিব পাৰিম তাৰ প্ৰতি মোৰ আত্মবিশ্বাস আছে। লোকে লোকাৰণ্য নৰেন্দ্ৰ মোদীৰ আগমনত খানাপাৰা ফিল্ডখন লোকে লোকাৰণ্য হৈ পৰিছিল। দলদুপ হেন্দুলদুপ বিয়াগড়ৰ মানুহে গোটেইখন দলদুপ হেন্দুলদুপ লগাইছে। 15 লিংগ নিৰ্ণয় কৰা। উত্তৰ নাৰী স্ত্ৰীলিংগ, বুঢ়ী স্ত্ৰীলিংগ, দাদা পুলিংগ, যুৱক পুলিংগ, ছোৱালী স্ত্ৰীলিংগ, দেউতা পুলিংগ, পুৰুষ পুলিংগ, ডেকা পুলিংগ, আমৈ স্ত্ৰীলিংগ। 16 তলৰ উপসৰ্গ কেইটা লগ লগাই একোটাকৈ শব্দ গঠন কৰা। উত্তৰ প্ৰণাম, পৰা পৰামৰ্শ, অপমান, উপকাৰ, অতি অতিশয়, প্ৰতি প্ৰতিবাদ। 18 বাপ বহলাই লিখা। ৰাইজে নখজোকাৰিলে নৈ বয়। উত্তৰ অকলে কৰিব নোৱাৰা কাম সকলোৱে লগ লাগি কৰিলে সেয়া সম্ভৱ হৈ উঠে। ৰাইজৰ নখৰ পানী অলপ অলপকৈ পৰি নৈ বৈ যোৱাৰ দৰে অসম্ভৱ কামো সম্ভৱ হৈ উঠে। গতিকে আমি অকলে কৰিব নোৱাৰা কাম সকলোৱে সন্মিলিত প্ৰচেষ্টাৰে কৰিলে সহজতে কৰিব পাৰি। খ মন কৰিলে চন, বাকৰি মাটিতে ধন। উত্তৰ মানুহে মন কৰিলে বাকৰি মাটিটো উৎপাদন কৰি ধন উপাৰ্জন কৰিব পাৰে। ইয়াৰ বাবে প্ৰয়োজন হয় কঠোৰ পৰিশ্ৰম, সাধনা আৰু একাগ্ৰতা। কষ্ট কৰিলে বাকৰুৱা মাটিটো শস্যই উৎপাদন হ'ব আৰু তাৰ পৰা লাভৱানো হ'ব পৰা যায়। ঠিক তেনেকৈ কষ্ট কৰি কোনো কাম কৰিলে আমি সমস্যাৰ মাজতো সফল হ'ব পাৰিম। পঢ়াৰ অদম্য হেঁপাহ থাকিলে সকলোৱে পৰীক্ষাত ভাল ফলাফল কৰিব পাৰে। গতিকে আমি বাধা আওকাণ কৰি নিজৰ কৰ্ম কৰি যোৱা উচিত। 20 নম্বৰ হাতৰ ভাঙা। ক ওপৰে জাপি তলে জাপি মাজত শলাকাঠি, পুত্ৰক কোলাত লৈ ৰৈ আছে মাকজনী। উত্তৰ তামোল গছ। খ
বিধাতাৰ নিৰ্মিত গড় নাহিকে দুৱাৰ যোগেন্দ্ৰ পুৰুষে তাতে থাকে অনাহাৰ যেতিয়া পুৰুষ হয় অতি বলৱান বিধাতাৰ ঘৰ ভাঙি কৰে থানবান উত্তৰ কণী গ পক্ষী নয়ন সিটোডালত কৰে বাস চন্দ্ৰ নহয় সূৰ্য নহয় কৰন্ত প্ৰকাশ ভ্ৰমৰ নহয় সিটো বহুৰ প্ৰিয়ে দিনত নহয় কিন্তু ৰাতি হলেও যিয়ে উত্তৰ মমবাতি ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা থেংকছ ফৰ ৱাচিং ভিডিঅ'